হাই হেল্ল' নমস্কাৰ ভিভাৰ্ছ কে বি এছ আছাম ব্লগছ এণ্ড কইনছ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ মোৰ ভিডিঅ' যদি প্ৰথম চাইছে নিউজ ছাবস্ক্ৰাইবাৰ মই কৈ থওঁ মোৰ নাম হ'ল সুজিত নেওগ আৰু লগতে কৈ থওঁ মই হ'লোঁ এজন কইন কালেক্টৰ তাৰমানে সৰু মোৰো পইচা কালেকশ্যন কৰোঁ সৰু মোৰো এজন কইন কালেক্টৰ যিটো পইচা মিনটত শ্বৰ্টেজ বনোৱা হয় পই মানে পুৰণা পইচা হ'লেই নহ'ব বা নতুন পইচা হ'লেও হ'ব যিটো মিনটত শ্বৰ্টেজ বনোৱা হয় সেই পইচাটো ভাৰতত চাৰিটা মিনিট আছে তাৰে বোম্বে কেলকাতা নয়দা আৰু হায়দৰাবাদ এই তিনিটা মিনিটৰ ভিতৰতে কোনোবা তাত যদি কোটি কোটি টকা চপোৱা হ'ল কোনোবা এটাত কিবা এটা কাৰণত কম পইচা চপালে কোনোবা এটা মিনিটত মানে এইটো ৰিজাৰ্ভ বেংকে অৰ্ডাৰ দিয়ে সেই কম পইচা চপালে সেই পইচাটোকে কইন এক্সিবিশ্যনত হওক বা বেচা কিনা হয় তাৰমানে যিটো সৰহসংখ্যক বনালে সেইটো বেচা কিনা নহয় যিটো কম সংখ্যক বনালে সেইটো মানে কিনে বেচা কিনা হয় আৰু তাৰ ওপৰতে ভিত্তি কৰি মই পইচা কালেকশ্যন কৰোঁ গতিকে কথা হ'ল কি যদি আপোনালোকৰ ওচৰত এনেকৈ আপুনি যদি ভাবে যে মই পইচা কালেকশ্যন কৰিবলৈ শিকোঁ বা পইচা কালেকশ্যন কৰিম বুলি ভাবোঁ তেতিয়া আপুনি ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি দিব তেতিয়া আপোনালৈ ন'টিফিকেশ্যন গৈ থাকিব তো এতিয়া মেইন টপিকলৈ আহোঁ আজি বনালোঁ বনাবলৈ ওলালোঁ ইউটিউবৰ কমেণ্টছৰ ওপৰত এটা ভিডিঅ' তো ইউটিউব কমেণ্টছৰ ওপৰত ভিডিঅ' বনাবলৈ হোৱাটছআপতো বনাম অহাকালিলৈ হোৱাটছএপতো বৰ দৰকাৰী মেছেজ কেইটামান আহিছে বাচি বাচি এটা এনেই শ্বৰ্টফৰ্মত আপোনাক দেখুৱাই দিওঁ হোৱাটছএপত এইটোৰ ওপৰত আজি নবনাওঁ ভিডিঅ' অহাকালিলে বনাম এইটো হোৱাটছএপৰে হয় কিন্তু কমেণ্টছত দেখাইছোঁ যে মাই নেম ইজ ৰূপম ৰাভা ফ্ৰম বকু ফাইভ ৰুপিজ টু থাউজেণ্ড ফ'ৰ ইয়েৰ্ছ হায়দৰাবাদ মিন এইট পিছত কিমান দিব এই এনেকুৱা পইচা হ'লে ভিডিঅ' বনাবলৈ ভাল কাৰণ মই কৈছোঁ যে কোনটো দৰকাৰী হয় তাৰ পৰা চাই পেলাই আপুনি মোক জনাব তাৰপিছত মই আপোনাক কল বেক কৰিম গতিকে এইটো হ'ল দুহেজাৰ চাৰি চনৰ যদি হাণ্ড্ৰেড পাৰ্চেণ্ট হয় হায়দৰাবাদ মিণ্ডৰ তেতিয়াহ'লে তেখেতে আগ পিছত যথেষ্ট পইচা পাব যদি কণ্ডিশ্যন ভাল হয় অকণমান বেয়া কণ্ডিশ্যন হ'লেও পইচা পাব তাৰ ওপৰত অহাকালিলৈ ফুল ভিডিঅ' এটা বনাম হোৱাটছআপৰ হোৱাটছআপত ত' এতিয়া আহিছোঁ ইউটিউবৰ কমেণ্টছৰ ওপৰত যোগান দিছে মোৰ লগত বহুত কিচিম প্ৰকাৰৰ মুদ্ৰা আছে ঊনৈছশ ষাঠি চনৰ পৰা আজিলৈ আছে দাদা আপোনাৰ ওচৰত যদি এনেকৈ মুদ্ৰা আছে তেতিয়া আপুনি ভিতৰটোত যিটো কালেক্টেবল কইন বুলি লিখা আছে যিটো আপোনাৰ ধৰি লওক ইম্পৰ্টেণ্ট যিকেইটা সংগ্ৰহ কৰিবলগীয়া পইচা সেই পইচাকেইটাৰ ওপৰত যদি তেনেকুৱা পইচা আছে আপুনি ৰাখি থৈ দিব ৰাখি পেলাই আপুনি মোলৈ মেছেজ কৰিব মই হ'লেও কিনিম যদি স্কেয়াৰ হয় কিনি পেলাই অকণমান দিগদাৰ হয় ৰেয়াৰ হ'লে হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট কিনিম বা আপুনি হ'লেও বিকিব পাৰিব বাকী স্কেয়াৰ বা কমনবিলাক বজাৰ এক্সিবিশ্যনলৈ লৈ গ'লে এনেই আপোনাৰ অহা যোৱা খৰচে হ'ব কিনিবলৈ বৰ দাম দিবলৈ নিবিচাৰে কিনিবলৈ টান পায় স্কেয়াৰবিলাক এটা সময়ত ৰেয়াৰে হ'বগৈ কিন্তু বৰ্তমান স্কেয়াৰখিনি ইমান এটা ভেল্যু নাই বা কিনিবলৈ নিবিচাৰে ৰেয়াৰখিনিত পইচা ইনভেষ্ট কৰিবলৈ ভাল পায় তাৰপিছত দিছে এজনে যি কথাই বাদ দি আপোনাৰ নাম্বাৰ দি যাচোন দাদা মোৰ নাম্বাৰটো আছেই নেক্সট ভিডিঅ'টো লাষ্টত আকৌবাৰ দিবলৈ দি দিম বাৰু নাম্বাৰটো স্ক্ৰীণত নাম্বাৰটো আছে তাতে ওলাই চাই ল'ব অনলি ফ'ৰ হোৱাটছআপ কল কৰিবলৈ চেষ্টা নকৰিব কল কৰি লাভ নাই কল কৰিলে উঠাবলৈ দিগদাৰ হয় তাৰপিছত লিখা আছে যে আপোনাৰ ফোন নাম্বাৰ লাগে মোক সেইকে কথাই আপুনি হোৱাটছআপ ইউটিউবতে নাম্বাৰটো পাবই তাতে আপুনি হোৱাটছআপত খালী চাওক যধে মধে পইচা নিদিব যধেমধে পইচা মানে ইমান বুজাই বা ইমান সময় নষ্ট কৰিনো ভিডিঅ'টো দিয়াৰ অৰ্থ কি যদি আপোনালোকে বাচি পেলাই পইচাকেইটা এই এখেতে যেতিয়া দিলে মই যিটো প্ৰথম ক'লোঁ যে হোৱাটছআপত আহিছে বুলি তেখেতে দিলে যে হায়দৰাবাদ মিণ্টৰ একচুৱেলি হায়দৰাবাদ দুহেজাৰ চাৰি চনৰ হায়দৰাবাদ মিণ্টৰটোহে ৰেয়াৰ বাকী বাকীকেইটা মিনটত বহুত পইচা বনালে মানে কোটি কোটি টকা বনোৱা হ'ল সেইকাৰণে সেইকেইটা ইমান দৰকাৰ নহয় যিকেইটা হায়দৰাবাদ মিনটত তেতিয়া কিবা বেলেগ পইচা বনাই আছিলে বনাই বনাই হোৱালে হোৱালে কম পইচা বনালে তাত সেইকেইটাহে ৰেয়াৰ হয় সেইকেইটা পইচাহে মানে ইম্পৰ্টেণ্ট সেই তেখেতে জানি পেলাই মেছেজ যে সেইটো টপিকটোৰ ওপৰত ভিডিঅ' বনাবলৈও ভাল লাগে আপুনি যি টি টইচা উঠাই পঠিয়াই দিব মই আপোনাক কৈ থাকিম লাষ্টত বেলেগে ছোৱালীজনেও অশান্তি পাব গতিকে তেখেতে হ'ল তাৰপিছত আহিলে আপোনাৰ ফোন নম্বৰ লাগে মোক সেই ক'লোৱেই তাৰপিছত দিলে এজনে যে মোৰ তাত মোৰ তালৈ পুৰণা মুদ্ৰা বহুত কিচিম প্ৰকাৰ আছে ত' বহুত কিছুম প্ৰকাৰ আছে আপুনি চাব যদি ইম্পৰ্টেণ্ট হয় সংগ্ৰহ কৰিবলগীয়া তেতিয়াহ'লে আপুনি ধুনীয়াকৈ সংৰক্ষণ কৰি থৈ দিব হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট আপোনাৰ বিক্ৰী হ'ব আৰু কিবা নহয় কিবা এটা আপুনি পাব তাৰপিছতে কৈছে যে মূল্যটো ক'বচোন মূল্যটো ক'বচোন মানে চাগে ভিডিঅ'ত কিছুমানৰ মূল্যটো ক'বলৈ থাকি যায় সেইটোকে কৈছে নে কি নে সম্ভৱ সেইটোকে কৈছে বুলি মই বাৰু মূল্যটো ক'বলৈ চেষ্টা কৰিম তাৰপিছত লিখিছে এইখিনি লিখিছিলে মূল্যটো ক'বচোন ইউজাৰ এনেকে বুলি লিখিলে তাৰপিছত লিখিছে এইকেইটা এই কথাটো সঁচা নে মতালে বহুত কিচিম প্ৰকাৰ পুৰণা মুদ্ৰা আছে ত' এই কথাটো মিছা হ'লে আপুনি চাওক এইটো হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট সঁচা কথা এইটো মিছা হ'লেনো কেলৈ ৰাইজে চাব ইমানখিনি মানুহেনো কি হ'ব কাৰণে হেৰি কৰিব খালি যিমান প্ৰলোভন দিয়া থাকে যে লাখ লাখ টকা কোটি কোটি টকা তেনেকুৱা সিমান সঁচা নহয় মই আগতেও কৈছোঁ বা আজিও আপোনাক শ্বৰ্ট ফৰ্মত কৈ থওঁ যদি আপুনি পইচাটো মানে আপোনাৰ পইচাটো আপুনি বিক্ৰী কৰিব আপোনাক কোটি টকা কিহৰ কাৰণে দিব লাখ টকা কিহৰ কাৰণে নিদিব আপোনাৰ পইচাটো নাই বেংকৰ পৰা পইচা টানিব নাই মাটি তলৰ পৰা পইচা উলিয়াব সেইটো কথা নহয় এইটো যিকেইটা পইচা শ্বৰ্টেজ বনিলে সেইটো এটা মানে এইটো শ্বেয়াৰ মাৰ্কেট টাইপৰ এটা বস্তু মানুহে তাত পইচা ভৰাই যিকেইটা শ্বৰ্টেজ বনিলে যিকেইটা পাবলৈ টান সেইকেইটা পইচাতহে মানুহে ইনভেষ্ট কৰিবলৈ ভাল পায় গতিকে এইটো এটা ডাঙৰ কথা এইটো জানি ল'ব কথাটো যিকোনো পইচা বিক্ৰী নহয় যিকেইটা শ্বৰ্টেজ বনিলে শ্বৰ্টেজ কোনকেইটা বনিলে মই আপোনাৰ প্ৰত্যেকটো ভিডিঅ'ত কৈ আছোঁ যে সংগ্ৰহ কৰিবলগীয়া পইচা সেইকেইটাহে হ'ল শ্বৰ্টেজ বনিলে গতিকে সেই কথাটো আপুনি মন কৰিব আৰু যদি তেনেকুৱা শ্বৰ্টেজ পইচা বনোৱা পইচা আপোনাৰ ওচৰত থাকে তেতিয়া হাণ্ড্ৰেড এন মানে এহেজাৰ পাৰ্চেণ্ট সেইটো বিক্ৰী হ'বই তাৰপিছতে লিখিছে যে আপোনাৰ নাম্বাৰ দি যাচোন দাদা প্লিজ সেইটো নাম্বাৰটো দিয়া আছে নে ভিডিঅ'টো লাষ্টতো পাৰিলে দিবলৈ দি দিম বাৰু তাৰপিছত আহিলে আপোনাৰ ধৰ্ম কি দাদা ক'বচোন মোৰ দাদা নেক বুলি সুজিত নেক বুলি যেতিয়া নামটো কৈছোঁ গম পাবই চাগে নেক হিন্দু ধৰ্মসমূহ মই বাৰু যি হওক ধৰ্মৰ লগত কোনো কথা নাই বা সুধিছে যেতিয়া কৈছোঁ তাৰপিছত কৈছে যে আপোনাৰ নাম্বাৰ দি যাচোন দাদা সেইটো সেইটো ক'লোৱে তাৰপিছত কৈছে আমি নিব একো বুজি পোৱা নাই বাৰু তাৰপৰা ক'লে যে হোৱাটছআপ নাম্বাৰ দিব দাদা প্লিজ হোৱাটছআপ নাম্বাৰটো মোবাইল প্ৰথম আৰম্ভ হওঁতেই যিটো ফাকুৱা টাইপৰ বস্তু এটা ওলায় যেনেকৈ সেই তাতে নাম্বাৰটো ওলায়েই গতিকে তাতে তাৰ পৰা লৈ ল'ব নহ'লেও মই ভিডিঅ'টো লাষ্টত নাম্বাৰটো দিবলৈ চেষ্টা কৰিম তাৰপিছতে লিখিলে মোৰ লগত টু অনা নাইনটিন ফ'ৰ্টি ফ'ৰ আছে ছাৰ চ' টু অনাটো ঊনৈছশ চৌৰাল্লিছ চনৰ আছে বুলি লিখিলে কেতিয়া ঊনৈছশ চৌৰাল্লিছ চনত তিনিটা মিনিটত টু অনাটো বনাইছিলে জৰ্জ ছিক্স কিং এম্পেৰিয়ৰৰ সেই টুনাটো নাইণ্টিন ফ'ৰ্টি ফ'ৰত বনাইছিলে তিনিটা মিনিটত বোম্বে কেলকাতাৰ লাহোৰ লাহোৰ মানে যিটো পাকিস্তানৰ এতিয়া ৰাজধানী সেয়া আছিলে ভাৰতত তেতিয়া কিন্তু সেই তিনিটা মিনিটত বনাইছিলে বম্বে মিনটৰ হ'লে কমন সেইটো বেছি পইচা নাপায় কণ্ডিশ্যন অনুযায়ী এশৰ পৰা পাঁচশ টকাৰ ভিতৰত হ'ব যদি কেনেবাকৈ নৌ মিনমাৰ্ক আৰু এল বুলি লিখা থাকিব মই সেনাখিনি পইচা এটা কালেকশ্যন কৰি আনিছিলোঁ তাত এল কেনেকৈ লিখা থাকে দেখাইছিলোঁ একদম সৰুকৈ যদি বেছি দাকী ডোগা আছে তেতিয়াহ'লে আটু চিকাচ লৈ চাব লাগিব নহ'লে খালী চকুৰে দেখিব একদম ভালকৈ যদি ধ্যান দি চাই যদি এল লিখা থাকে আৰু ন মিনিটমান থাকে তেতিয়া সেই দুটা হ'ল ৰেয়াৰ যদি কেলকেইটা মিনটৰ হয় সেইটো এহেজাৰৰ পৰা কণ্ডিশ্যন অনুযায়ী বিছ হাজাৰ টকালৈকে পাব আৰু যদি লাহৰ মিনটৰ হয় তেতিয়া পাঁচশৰ পৰা পাঁচ হাজাৰ টকা ভিতৰত হ'ব কণ্ডিশ্যন অনুযায়ী বস্তুটো কেনেকুৱা আপোনাৰ কণ্ডিশ্যনত আছে গতিকে সেইটো হ'ল নাইনটিন ফ'ৰ্টি ফ'ৰ টু আনাৰ উত্তৰ তাৰপিছত আহিলে হোৱাটছআপত ফটো দিয়া দিছিলোঁ আপুনি ৰিপ্লাই নিদিয়ে চাওক হোৱাটছআপত ফটো মই শেষ হ'লোঁৱেই এতিয়া এখেতে যিটো মই কাইলৈ গৈছোঁ অহাকালিলৈ বনাম বুলি হোৱাটছআপত ফটো দিলে আপুনি ইমানখিনি মই কষ্ট কৰি ভিডিঅ'টো দিছোঁ আপুনি ধুনীয়াকৈ চাওক চাই পেলাই তেনেকুৱা পইচা আপোনাৰ ওচৰত আছে নেকি তাৰ ওপৰত আপুনি মোলৈ পঠিয়াওক তেতিয়া মই ৰিপ্লাই দিবলৈ ভাল হয় য'তহে মধহে পইচা এসপ্তাহ দি দিলে তাৰমানে কিমান পইচা আছে কোটি কোটি টকা মই কিমান ৰিপ্লাই দি থাকিম এটা এটাটো মোৰ কাৰণে ভাল হ'ব মোৰ কাৰণে ভাল হ'ব ভিডিঅ' এটা বাঢ়িব মই ইউটিউবত ধৰি লওক সময় অকণমান দিব পাৰিম যে মোৰ ইমান সংখ্যা ইমান সংখ্যা বাঢ়িছে ভিডিঅ'ৰ ইমান ভিডিঅ' দিব পাৰিছোঁ সেইটো এক্সোৱেলি কথা নহয় কি হয় আপোনাৰ পইচাকেইটা য'ত বেলেগ ব'ৰ হ'ব ভাবিব কিবা দামী পইচা নেকি লাষ্টত দেখিব একোৱেই নাই গতিকে সেইকাৰণে কি কৰিব আপুনি ইয়াৰ পৰাই বাচি অকণমান সময় উলিয়াই আপোনাৰ পইচাকেইটা ৰেয়াৰ বা স্কেয়াৰ হয় নেকি চাওক তাৰপিছত মই আপোনাক ৰিপ্লাই দিম তাৰপিছত আহিলে কুশল বুলি এজনে লিখিছে মোৰ আছে আছে যদি চাওক চাই পেলাই আপুনি ৰিপ্লাই দিয়ক তাৰপিছতে লিখি লিখিলে একে কুশলে যে দাদা নাম্বাৰটো দিবচোন নাম্বাৰটো সেই ক'লোৱেই যে হোৱাটছআপতে আছেই মানে ইউটিউবতে ওলাবই আপুনি চাই ল'ব আপত্যেকে হোৱাটছআপত ফটো পঠাই আছে নিশ্চয় আপুনিও তাতে পাব গতিকে তথাপিতো মই লাষ্টত পাৰিলে নাম্বাৰটো দিবলৈ চেষ্টা কৰিম তাৰপৰা ক'লে যে মোৰ আছে ছাৰ কুশলে কৈছে ঠিক আছে বাকী আজিলৈ ইমানেই ইউটিউব কমেণ্টছৰ ওপৰত ভিডিঅ' যোৱা নেক্সট অহাকালিলৈ এটা হোৱাটছআপত বাচি বাছি ভিডিঅ' এটা বনাবলৈ চেষ্টা কৰিম বাকী আকৌ এবাৰ কৈ থওঁ যদি ভিডিঅ' নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব তেতিয়া ভিডিঅ' ন'টিফিকেশ্যন গৈ থাকিব আপুনি চাই পেলাই তাৰপৰা আপোনাৰ ওচৰত আছে নেকি পইচা আপুনি সংগ্ৰহ কৰিব পাৰিব নহ'লে বেলেগৰ ওচৰত থাকিলেও ইয়াতকৈ দুশ তিনিশ পাঁচশ এহেজাৰ টকা কম দি আপুনি পইচাকেইটা কালেকশ্যন কৰি লৈ আহিব পাৰিব গতিকে যিমান যি হওক নেক্সট এটা ভিডিঅ' লগ পোৱাৰ আশাৰে জয় আই অসম